গতি এই সুখন্তক বিরতির পাছত সেবার অকর্মণ্যতার বিরুদ্ধে আসুয়ে প্রতিবাদী কার্যসূচী গ্রহণ করেছে। সেবার কার্যালয় ঘেরাও কার্যসূচী আসুর চানমারিপুর সেবার কার্যালয়ে বৃহৎ সমদল উলিওয়া হয়েছে। আমি পুনের এবার কব বিচার যে রাজ্য বিভিন্ন প্রান্ত ইতিমধ্যে আসুয়ে প্রতিবাদী কার্যসূচী গ্রহণ করেছে আর কালির দিন প্রতিবাদ সাব্যস্ত করার সমান্তরালভাবে মুন্ডন কার্যসূচীও গ্রহণ করেছিল। এই মুহূর্তে আমি যাব বলেনের ওসরলে, বলেনে আমাক পুনপটিয়া সম্প্রচার দেখাব। বলেন, আইস আপনার ওসরলে। দ্বিতীয় দিনৰ বাবেও আচলতে দেখিবলৈ পোৱা গৈছে প্ৰতিবাদত সৰব হৈছে সদৌ অসম ছাত্ৰ সন্থা গুৱাহাটী মহানগৰ শাখাই এই মুহূৰ্তত কাৰ্যসূচী উলিয়াইছে। চানমাৰি উৰণীয়া সেতুৰ কিছু দূৰত্বতে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। এইগৰাকী ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু, আনফালে দেখিবলৈ পোৱা গৈছে সেবাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈন আৰু আনফালে পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মাৰ এইদৰে প্ৰতিমূৰ্তি প্ৰতিক্ৰিয়া কৰাৰ কাৰণে তেখেতমধ্যে লৈ অহা হৈছে। আৰু দেখিবলৈ পোৱা গৈছে চানমাৰিৰ যি পদপথত, সেই পদপথত এইদৰে ওলমাই ৰখা হৈছে তিনিগৰাকীকৈ, য'ত আচলতে ৰাজ্যৰ শিক্ষামন্ত্ৰী, সেবাৰ অধ্যক্ষ আৰু আনফালে পৰীক্ষা নিয়ন্ত্ৰক সেবাৰ তিনিগৰাকীক এই মুহূৰ্তত এইদৰে বাহত দেখিবলৈ পোৱা গৈছে। ৰচিদ উলিয়াই এইদৰে প্ৰতিমূৰ্তি তাত ওলমাই ৰখা হৈছে। আৰু এইদৰে সদৌ অসম ছাত্ৰ সন্থাই যোৱাকালিৰ পৰা যিধৰণৰ গৰিহণামূলক এই ধৰণৰ পৰীক্ষাৰ বা কাৰ্যসূচীত যিধৰণৰ গাফিলতি, অনিয়ম, অনীতি প্ৰযোজ্য কৰি এই ধৰণৰ পৰীক্ষা চলাইছিলে তাৰ বিৰুদ্ধে কঠোৰভাৱে তেখেতসকলে ইতিমধ্যেই চোকা ভাষাৰে সমালোচনা কৰিছে। আৰু তাৰ পিছৰ দ্বিতীয় দিনৰ কাৰ্যসূচী আমি দেখিবলৈ পাইছোঁ এই ধৰণৰ ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাই কাৰ্যসূচী হাতত লৈছে। আৰু দ্বিতীয় দিনাও তেখেতসকলে ৰাজপথত দেখিবলৈ পোৱা গৈছিল এইদৰে তিনিটাকৈ প্ৰতিমূৰ্তি, অৰ্থাৎ তিনিগৰাকী বিশেষ ব্যক্তি, তিনিগৰাকী বিশেষ ব্যক্তিৰ হাততে এই পৰীক্ষা নিয়ন্ত্ৰণ হৈছিলে। আৰু সেই তিনিগৰাকী ব্যক্তিক লগৰ প্ৰতিমূৰ্তি এই মুহূৰ্তত আপোনালোকে ৰাজপথত লৈ আহিছে। আৰু যোৱাকালিৰ দিনত আমি দেখিবলৈ পাইছোঁ বিভিন্ন ভাষা ককৰ্থনাৰে আপোনালোকে কৰা হৈছে সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা ৰাজ্য চৰকাৰ তথা সেবা কৰ্তৃপক্ষক আজি দ্বিতীয় দিনৰ কাৰ্যসূচী লৈছে। আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি সমগ্ৰ ৰাজ্যৰ জিলা সদৰত জিলা ছাত্ৰ সন্থাই এই তিনিগৰাকী শিক্ষামন্ত্ৰী আৰু সেবাৰ চেয়াৰমেন আৰু পৰীক্ষা নিয়ন্ত্ৰকৰ আমি প্ৰকৃতি প্ৰতিমূৰ্তিয়ে আজি ফাঁচিত কাঠত ওলোমাই প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। মূল কথাটো হৈছে যে শিক্ষা হ'ল জাতিৰ মেৰুদণ্ডস্বৰূপ, আৰু এই মেৰুদণ্ডস্বৰূপ বিষয়টো আজি যিধৰণে চৰকাৰখনে ল'ব লাগিছিল, শিক্ষা বিভাগে ল'ব লাগিছিল, লোৱা নাই। তাৰ লগতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰশ্ন কাকত ফাঁৰি লৈছে আজি ইংৰাজী, গণিত, বিজ্ঞান, গণিত ইংৰাজীৰ প্ৰশ্ন কাকত পৰীক্ষা অনুষ্ঠিত হোৱাৰ পিছত আৰু বিজ্ঞানৰ প্ৰশ্ন কাকত পৰীক্ষাৰ এদিন আগত ফাঁৰি লৈছে। মাজনিশা সেবাই পৰীক্ষা বাতিল কৰিবলগীয়া হৈছে। গতিকে এনেধৰণৰ বিষয়টোৱে অসমৰ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ মানসিক যিটো নেকি চিন্তা, সেই চিন্তাটোত সাংঘাতিক এটা প্ৰভাৱ পেলাইছে। তাৰ পিছতো অসমৰ শিক্ষামন্ত্ৰীগৰাকীয়ে যি টুলুঙা মন্তব্য দিছে তাৰে আমি ঘৰ প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। কাৰণ শিক্ষামন্ত্ৰী বা মুখ্যমন্ত্ৰীগৰাকীয়ে কঠোৰ দৃষ্টান্তমূলক ব্যৱস্থা ল'ব লাগে, গ্ৰহণ কৰিব লাগিছিলে। কিন্তু ৰহস্যজনকভাৱে এই মুহূৰ্তলৈকে সাময়িকভাৱে অব্যাহতি ব্যৱস্থা গ্ৰহণ কৰা নাই। শিক্ষামন্ত্ৰীগৰাকী কিছু সময় পূৰ্বে আমি কথা পাতিছিলোঁ, তেখেতেও সেই কথা উল্লেখ কৰিছে যে এই মুহূৰ্তলৈকে CID তদন্ত দিয়া হৈছে, গতিকে CID কামখিনি কৰিব। কিন্তু সাময়িকভাৱে যিগৰাকী বিষয়াই 7 বছৰে এটা বিভাগত থকা হ'ল, বছৰৰ পিছত বছৰ কাৰ্যকাল বৃদ্ধি কৰা হ'ল, কিন্তু সেইগৰাকী বিষয়াৰ বিৰুদ্ধে এই মুহূৰ্তত ব্যৱস্থা গ্ৰহণ কৰিবলৈ কোনো ধৰণৰ কুণ্ঠাবোধ কৰা নহ'ল বা নৰম স্থিতিয়ে গ্ৰহণ কৰা দেখিবলৈ পোৱা গ'ল। আমি সদৌ অসম ছাত্ৰ সন্থাই পূৰ্বৰে পৰা কৈছো যে সেৱাক পুনৰ্গঠনৰ প্ৰয়োজন আছে। সেৱাক লৈ ৰাজনীতি বন্ধ কৰক, ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ ৰাজনীতি বন্ধ কৰক, ভৱিষ্যতক লৈ ৰাজনীতি নকৰিব, হেতালি নেখেলিব। এতিয়া সেৱাই কৰ্তৃপক্ষই মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰাত ব্যৰ্থ হৈছে, এই ব্যৰ্থতা তেখেতসকলে স্বীকাৰ কৰক, ব্যৰ্থতা স্বীকাৰ কৰি পদত্যাগ কৰক। আৰু অসম চৰকাৰৰ দায়িত্ব আছে, শিক্ষা বিভাগৰ দায়িত্ব আছে, যিসকল বিষয়াৰ নেতৃত্বত পৰীক্ষা সুচাৰুৰূপে পৰিচালনা কৰিব পৰা নাই, যিসকল বিষয়াৰ ভুলৰভাৱে ছাত্ৰ ছাত্ৰীৰ জীৱনলৈ অন্ধকাৰ নামি আহিছে, এইসকল বিষয়াক গাদীত অধিষ্ঠিত কৰি ৰখাৰ তেখেতসকলৰ যুক্তি নাই। তেখেতসকলে নৈতিক দায়িত্ব স্বীকাৰ কৰি হয় পদত্যাগ কৰক, নহ'লে অসম চৰকাৰে তেখেতসকলক অপহৰণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক, অন্যথা কিন্তু ছাত্ৰ সন্থা শান্ত নহয়। আৰু ছাত্ৰ সন্থাই পুনৰ কৈছো যে CID তদন্ত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে বুলি তেখেতসকলে ঘোষণা কৰিছে। আমি কৈছো যে এই ঘটনাটোৰ লগত বহু ব্যক্তি জড়িত হৈ আছে, ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যৎ জড়িত হৈছে, মাতৃভাষা মাধ্যমৰ শিক্ষানুষ্ঠানসমূহৰ ভৱিষ্যৎ জড়িত হৈছে। গতিকে এই বিষয়টোক অতি চিৰিয়াছভাৱে লৈ CBI তদন্ত দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। CBI তদন্তৰ জৰিয়তে এই ব্যৱস্থাটো তদন্ত কৰি পেলাই যিসকল দোষী ব্যক্তি আছে, যিসকল দোষী কৰ্মচাৰী আছে, সকলোকে শাস্তি দিব লাগে। আৰু CBI তদন্তৰ আওতালৈ আনি পেলাই অধ্যক্ষ সকলোকে দোষী কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু যেতিয়ালৈকে CBI তদন্ত অব্যাহত থাকে, তদন্তৰ খাতিৰত অন্ততঃ বৰ অধ্যক্ষগৰাকীক অতি তাৎক্ষণিকভাৱে পদত্যাগ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, বা সেই পদৰ পৰা অপহৰণ কৰিব
কৰিবলৈ ব্যৱস্থা কৰিব আৰু অসম চৰকাৰে যিগৰাকী অধ্যক্ষ অকৰ্মণ্য পৰীক্ষা পৰীক্ষা নিয়ন্ত্ৰকৰ নেতৃত্বত এই গোটেই কাম কাজ সুচাৰুৰূপে পৰিচালনা ব্যৰ্থ হৈছে সেইগৰাকী নিয়ন্ত্ৰকক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰি তেখেতসকলে তেখেতসকলৰ নৈতিক দায়িত্ব স্বীকাৰ কৰিব লাগিছিল নৈতিকভাৱে সেই কামটো কৰি ৰাইজক সাহস দেখুৱাব লাগিছিল কিন্তু অসম চৰকাৰৰ শিক্ষা বিভাগে শিক্ষামন্ত্ৰীগৰাকীয়ে সেৱা কৰ্তৃপক্ষ আৰু এই অকল দোষী বিষয়াক তেখেতসকলে নিৰাপত্তা দিয়াৰ ব্যৱস্থা কৰিছে এই কথাটো সহ্য নকৰোঁ অতি শীঘ্ৰে নয়নজ্যোতি শৰ্মা গ্ৰেপ্তাৰ কৰিবই লাগিব সেৱাৰ অধ্যক্ষই পদত্যাগ কৰিবই লাগিব শিক্ষামন্ত্ৰীয়ে পদত্যাগ কৰিব লাগিব কথা পাতি প্ৰতিক্ৰিয়া লৈ থাকিম আৰু তাৰ মাজত আমি দৃশ্যাংশ দেখুৱাই গৈ থাকিম সমান্তৰালভাৱে কিয়নো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন ৰাজনৈতিক দল সংগঠন ইতিমধ্যে প্ৰতিবাদী কাৰ্যসূচীৰে সৰব হৈছে দ্বিতীয় দিনাও দেখিবলৈ পোৱা গৈছে ৰাজ্য উত্তাল হৈছে কিয়নো শিক্ষাৰ্থী ৰাজ্য চাৰি লাখ শিক্ষাৰ্থীৰ ভৱিষ্যৎ জীৱনৰ লগত অন্ধ যিসকলৰ হেতালি খেলিলে সেই ব্যৱস্থা কেতিয়াও কোনো কাৰণতে মানি লোৱা নহয় আৰু যাৰ কাৰণে দেখিবলৈ পোৱা গৈছে প্ৰতীকীভাৱে এই মুহূৰ্তত প্ৰতিমূৰ্তি হাতত তুলি লৈ সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা এই মুহূৰ্তত ফাঁচিকাঠত ওলমোৱা হৈছে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ শিক্ষামন্ত্ৰীক সেবাৰ অধ্যক্ষ আৰু পৰীক্ষা নিয়ন্ত্ৰকক এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এইদৰে কাৰ্যসূচী হাতত লৈছে আৰু মুঠৰ ওপৰত কোনো কাৰণতে যাতে তেখেতসকলৰ যি কাৰ্যসূচী সেই কাৰ্যসূচীৰ যি দাবী সেই দাবী যেতিয়ালৈকে মানি নলয় তেতিয়ালৈকে সদৌ অসম ছাত্ৰ সন্থাই নিজৰ স্থিতিত অটল থকাৰ কথা হুংকাৰ প্ৰদান কৰিছে আমি দেখুৱাইছো যে কেইবা অৰ্ধ শতাধিক এই মুহূৰ্তত প্ৰতিবাদী কাৰ্যসূচীত অৱস্থান গ্ৰহণ কৰিছে আৰু দেখিব পোৱা গৈছে চান্দমাৰী উৰণীয়া সেতুৰ পৰা মাজত কেইটামান দূৰত্বৰ 50 মিটাৰ দূৰত্বতে এই কাৰ্যসূচী গ্ৰহণ কৰিছে প্ৰায় আধা ঘণ্টা পূৰ্বৰে পৰা এই কাৰ্যসূচীত অটল আছে আৰু তেখেতসকলৰ যিখিনি দাবী সদৌ অসম ছাত্ৰ সন্থাই যোৱাকালি যিধৰণে কৈছে যে সদৌ অসম ছাত্ৰ সন্থাই তেখেতসকলৰ তৰফৰ পৰা কোৱা হৈছিল সেৱা সংস্কাৰৰ বিষয়ে কোৱা হৈছিল একেজন বিষয়াক কিদৰে আচলতে বছৰৰ পিছত বছৰ কাৰ্যকাল বলেন তেওঁলোকে নিশ্চয় সমদল উলিয়াইছে গতিকে আগবাঢ়ি গৈছে আৰু যিখিনি পুতলিকা আছে সেই পুতলিকাখিনিও ইয়াৰ পৰা লৈ যোৱা হৈছে আমি ইতিমধ্যে কৈছোৱেই যে চান্দমাৰীৰ পৰা সেৱাৰ কাৰ্যালয়লৈকে বৃহৎ সমদল বলেন ভট্টাচাৰ্যই আমাক দেখুৱাই গৈছে আমি বলেনক এই মুহূৰ্তত ধন্যবাদ জনাম পৰৱৰ্তী সময়ত সংযুক্ত হ'ম আৰু বলেনে আমাক শেহতীয়া সকলোখিনি আমাক সেই সময়ত জনাব বলেন ধন্যবাদ আমি পুনৰ কৈছো এইদৰে এতিয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কালিৰ পৰাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আছুৱে সেৱাৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰিছে আছুৱে বৃহৎ দাবী ইতিমধ্যে আমি কৈছোঁ তেওঁলোকৰ দাবী পুতলিকা দাহ কৰিব এনেধৰণে প্ৰতিকৃতি লৈ তেওঁলোকে প্ৰতিবাদী সমদল উলিয়াইছে ইফালে এইচ এছ এল চি প্ৰশ্নকাকত ফাদিলক লৈ এনেধৰণে আছুৱে প্ৰতিবাদ সাব্যস্ত কৰি আছে আছুৰ প্ৰতিবাদত উত্তাল হৈছে ডিব্ৰুগড় চহৰৰ ৰাজপথো শিক্ষামন্ত্ৰী ৰণোজ পেগু আৰু সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনৰ পদত্যাগৰ দাবীয়ে ইয়াৰ ডিব্ৰুগড়ৰ দৃশ্য আমি দেখুৱাম খবৰ এইদৰে অব্যাহত ৰাখিম সময় হৈছে চমু বাণিজ্যিক বিৰতি।